নমস্কাৰ। অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আপোনালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি এই ভিডিঅ'টোত শিকিম যে আপোনাৰ আধাৰ কাৰ্ডত যদি মোবাইল নম্বৰ লিংক হৈ নাথাকে বা আধাৰ কাৰ্ডখন বনাওঁতে যদি আপুনি মোবাইল নম্বৰ নিদিয়ে তেতিয়াহ'লে কেনেকৈ আপুনি আপোনাৰ আধাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰিব, এই বিষয়ে এই ভিডিঅ'টো জনাম। তেন্তে আহক আৰম্ভ কৰোঁ আমাৰ আজি এই ভিডিঅ'টি। পোনপ্ৰথমে আপুনি যিকোনো এটা ব্ৰাউজাৰত আধাৰৰ মূল অফিচিয়েল ৱেবছাইটটো খুলিব লাগিব, UIDAI.gov.in। এইটো হৈছে তেওঁলোকৰ মূল অফিচিয়েল ৱেবছাইট। এই ৱেবছাইটটো খোলাৰ পিছত এনেকুৱা এখন পেজ খোল খাব। এই পেজটোত তলত চাওক তিনিটা অপশ্যন দেখিব আপুনি। আধাৰ অনলাইন ছাৰ্ভিচ বুলি তিনিটা ভাগ আছে, তাৰ শেষৰ যোনটো ভাগ আছে আধাৰ ছাৰ্ভিচ তাৰ শেষত আপুনি যাব লাগিব। একেবাৰে তলত চাওক অৰ্ডাৰ আধাৰ ৰিপ্ৰিণ্ট এইবুলি লিখা আছে, এই ছাৰ্ভিচটোত আপুনি ক্লিক কৰিব লাগিব। এই ছাৰ্ভিচটো বৰ্তমান বেটা ভাৰ্চনত ইউজ কৰা হৈছে। এই ছাৰ্ভিচটো টেষ্টিং চলি আছে, যদিহে এই ছাৰ্ভিচটো সফল হয় তেতিয়াহ'লে ইয়াক এইখিনিতে ইয়াক ৰাখি দিয়া হ'ব চিৰদিনৰ বাবে। ইয়াত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন পপ আপ মেনু খোল খাব, ইয়াত আপুনি অ'কে কৰিব লাগিব। ইয়াত কোৱা হৈছে যে আপোনাক এটা নতুন পেজলৈ ৰিডাইৰেক্ট কৰা হ'ব, আপুনি সন্মতনে? ইয়াত অ'কে কৰিলে আপুনি সন্মত বুলি গম পায় আন এটা পেজত আপোনাক ৰিডাইৰেক্ট কৰিব। এইটো হৈছে আধাৰ ৰিপ্ৰিণ্টৰ পেজ। ইয়াত চাওক লিখা আছে অৰ্ডাৰ আধাৰ ৰিপ্ৰিণ্ট পাইলট বেচিছ, আৰু ইয়াত মেনশ্যন কৰা হৈছে যে আপোনাৰ এই ছাৰ্ভিচটো বিনামূলীয়া নহয়, ইয়াৰ বাবে আপুনি 50 টকা পে' কৰিব লাগিব। আপোনাৰ আধাৰ কাৰ্ডখনৰ প্ৰিণ্টিং চাৰ্জ আৰু কুৰিয়াৰ চাৰ্জ আৰু লগতে GST সৈতে আপুনি 50 টকা পে' কৰিব লাগিব তেওঁলোকক। স্পীড পোষ্টৰ চাৰ্জৰ সৈতে 50 টকা পে' কৰিব লাগিব তেওঁলোকক, ইয়াত মেনশ্যন কৰা হৈছে। আৰু ইয়াত কোৱা হৈছে যে আপুনি যোনদিনাখন এই ছাৰ্ভিচটো ব্যৱহাৰ কৰিব সেইদিনৰ পৰা, পইচা পে' কৰা দিনৰ পৰা 5 দিনৰ ভিতৰত আপোনাৰ ঘৰত স্পীড পোষ্টযোগে আপোনাৰ এই আধাৰ কাৰ্ডখন যোগান ধৰা হ'ব। এইটো এটা ভাল ছাৰ্ভিচ। বহুদিনৰ আগতে দিব লাগিছিল আধাৰ কৰ্তৃপক্ষৰ দ্বাৰা, কিন্তু পলমকৈ হ'লেও এতিয়া দিছে এই ছাৰ্ভিচটো। তেন্তে আহক মোবাইল নম্বৰ নথকাকৈ কেনেকৈ কৰিব পাৰি চাই লওক। ইয়াত চাওক তলত চাওক ইয়াত এটা অপশ্যন আছে আধাৰ নম্বৰ নথবা ভাৰ্চুৱেল আইডি আপোনাক ইয়াত দিবলৈ কৈছে। আপুনি আপোনাৰ আধাৰ নম্বৰ অথবা ভাৰ্চুৱেল আইডিটো ইয়াত ইনপুট কৰক। এই যিটো বক্স দিছে এই বক্সত ইনপুট কৰিব লাগিব আপোনাৰ আধাৰ নম্বৰ অথবা ভাৰ্চুৱেল আইডিটো আধাৰৰ। তাৰ তলত চাওক এটা কেপচা দিছে, সেই কেপচাটো আপুনি এণ্টাৰ ছিকিউৰিটি কোড বুলি যিটো বক্স দিছে তাত আপুনি এণ্টাৰ কৰিব লাগিব। আৰু কেপচাটো যদি আপুনি পঢ়িব পৰা নাই তেতিয়াহ'লে তাৰ তলত ট্ৰাই এনাডাৰ বুলি এটা অপশ্যন আছে, সেই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে কেপচাটো সলনি হৈ যাব। সলনি হোৱাৰ পিছত আপুনি নতুন কেপচাটো ইয়াত এণ্টাৰ কৰিব পাৰিব। তাৰপিছত চাওক তাৰ তলত এটা অপশ্যন আছে আপোনাৰ যদি মোবাইল ফোন নম্বৰ ৰেজিষ্টাৰ নাই তেতিয়াহ'লে এই বক্সত ক্লিক কৰিবলৈ দেখুৱাই আছে। ৰিকুৱেষ্ট OTPৰ ওপৰত চাওক এটা বক্স আছে, এই বক্সত আপুনি আপোনাৰ টিক মাৰ্ক কৰিব লাগিব পোনপ্ৰথমে। এই বক্সত যিটো চেণ্ড OTP অপশ্যন আছে তাৰ ওপৰত চাওক অপশ্যনটো আছে, এই বক্সত ক্লিক কৰক। এই বক্সত ক্লিক কৰাৰ লগে লগে আপোনাৰ হাতত বৰ্তমান যিটো মোবাইল আছে যিকোনো মোবাইল নম্বৰ এটা ইয়াত এণ্টাৰ কৰিব লাগিব। সেই মোবাইল নম্বৰটোত এটা OTP আহিব আৰু সেই OTPটো ভৰোৱাৰ পিছতে আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ পিন কৰিব পাৰিব। আধাৰ কাৰ্ডখন 50 টকা পে' কৰিব লাগিব ইয়াৰ বাবে। আপুনি ইয়াত এটা মোবাইল নম্বৰ এণ্টাৰ কৰিব লাগিব। আপুনি এণ্টাৰ কৰাৰ পিছত আপুনি চেণ্ড OTP অপশ্যনত ক্লিক কৰিব লাগিব। চেণ্ড OTP অপশ্যনত ক্লিক কৰাৰ পিছত এটা OTP যাব সেই মোবাইল নম্বৰটোত, যিটো মোবাইল নম্বৰ আপুনি ইয়াত দিব। আৰু ইয়াৰ কাষত চাওক এণ্টাৰ OTP বুলি এটা ঘৰ আছে, সেই বক্সটোত আপুনি OTPটো ইনপুট কৰিব লাগিব। OTPটো ইনপুট কৰাৰ পিছত আপোনাক পে'মেণ্ট ৱেবছাইটত ৰিডাইৰেক্ট কৰিব। পে'মেণ্ট ৱেবছাইটত গৈ পেলাই আপুনি ইয়াৰ বাবে যি 50 টকীয়া দিব লাগে 50 টকা, সেই 50 টকাটো পে' কৰিব লাগিব। আৰু 50 টকাটো পে' কৰাৰ পৰা 5 দিনৰ ভিতৰত স্পীড পোষ্টযোগে আপোনাৰ
নতুন আধাৰ কাৰ্ডখন ৰিপ্ৰিণ্ট হৈ পেলাই আপোনাৰ ঘৰলৈ আহি যাব। গতিকে এইটো এটা ধুনীয়া সুবিধা, আপুনিও এই সুবিধাৰ সুযোগ লওক। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।